ভৰাইছোঁ ইয়াৰ জেগাত খোৱাং খোৱাং কিবা হয় এডোখৰ, তাত পেট্ৰল পাম্প তেল ভৰাইছোঁ ইণ্ডিয়ান অইলৰ। তো তেল ভৰোৱাৰ পাছত আমি 1 কিলোমিটাৰমান যোৱাৰ পাছত আমাৰ বাইকে মানে মিছ মাৰিব ধৰিছে, বাইক পূৰা গৰম চিগনেল মাৰিছে তেনেকুৱা। আমি ঘূৰি আহিছোঁ, ঘূৰি অহাৰ পাছত সিহঁতে তেল সিহঁতে প্ৰথম তেল ওলাই দিছে। তেল ওলাই দিয়াৰ পাছত মিস্ত্ৰী মাতিব ক'লোঁ, সিহঁতে মিস্ত্ৰী মাতিবলৈ এইকাৰণে ক'ৰবাত তেল দিবলৈ মানুহ এজন আৰু এজন মাতি আহিছে। তো সেই মাতি অনাজন আৰু মই এতিয়া কৈছোঁ তহঁতি তেল দিবলৈ মানুহ মাতিছ নে তহঁতি বাইক ঠিক কৰিব মানুহ মাতিছ, সেইটো বোলে তেল দিবলৈ মোক ঠিক কৰিলে কি তেল দিবলৈহে মানুহ মাতিছিলে তেনেকৈ কৈছে। তো সেনেকৈ কোৱাৰ পাছত আমি সিহঁতক কৈছোঁ, তাৰপৰা খং খানালৈ ফোন কৰিলোঁ। খং খানাৰ পৰা ফোন কৰাৰ পাছত খং খানা পুলিচ আহিলে, খং খানা পুলিচ আহি কিনে এবাৰ চেক কৰি পেলাই টেষ্ট কৰিব তেল নিছে। তো সেইটো কাৰণে আমি প্ৰথমে তাৰ বাইক টোটেলিটো বেয়া হৈ আছে, আমি বাইকখন সিহঁতক জমা দি দিছোঁ, আমাক বাইক মুঠতে ঠিক কৰি দিয়ক মানে। একো ডিচিশ্যন দিয়া নাই মালিকে? মালিকে বৰ্তমানলৈকে একো ডিচিশ্যন দিয়া নাই। আৰক্ষীয়ে কি কৈছে? আৰক্ষীয়ে কৈছে আৰক্ষীয়ে তোমালোকে মিলাই লোৱা ইয়াতে, আৰু মেইন কথা তেওঁলোকে বনাই দিব কৈছে, তেওঁলোকক ঠিক কৰি দিব কৈছে, তেওঁলোকে মালিককো খবৰ কৰিব কৈছে। বনাই মেলি আমাক কি হৈছিলে বাইকটো বেয়া হ'ল। কিমানখন বাইক আছিলে মুঠতে? 8খন। কি কৈছে মালিকে কি কৈছে? তেল ভৰোৱাৰ পিছতে হ'ব কাকে?